হেল্ল' গাইজ আপোনালোক সকলোকে মোৰ চেনেলটোলৈ ৱেলকাম জনাইছোঁ আজি মই অসমৰ ইতিহাসৰ এশটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ আলোচনা কৰিম গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব কুৱেশ্যন নাম্বাৰ ওৱান দ্য আহোমছ এণ্টাৰ্ড আছাম থ্ৰ' আহোমসকলে অসমত প্ৰৱেশ কৰিছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন বি পাটকাই পাছ দ্য আহোমছ এণ্টাৰ্ড আছাম থ্ৰ' পাটকাই পাছ কুৱেশ্যন নাম্বাৰ টু খাছপুৰ ৱাজ দ্য কেপিটেল অফ দ্য খাছপুৰ ৰাজধানী আছিল দ্য কাৰেক্ট এন্সাৰিছ অপচন এ কছাৰিছ খাছপুৰ ৱাজ দ্য কেপিটেল অফ দ্য কছাৰিছ কুৱেশ্যন নাম্বাৰ থ্ৰী হুৱেৰ ৱাজ দ্য কেপিটেল অফ নাৰকাচুৰা নৰকাসুৰৰ ৰাজধানী ক'ত আছিল দ্য কাৰেক্ট এন্সাৰিছ অপচন বি প্ৰাগজ্যোতিষপুৰ কুৱেশ্যন নাম্বাৰ ফ'ৰ হোৱাট ইজ দ্য নেইম অফ দ্য ডাইনেষ্টি ফাউণ্ডেড বাই নৰকাসুৰা নৰকাসুৰে প্ৰতিষ্ঠা কৰা বংশটোৰ নাম কি দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন চি ভাওমা ডাইনেষ্টি কুৱেশ্যন নাম্বাৰ ফাইভ হু বিল্ড দ্য জুঙাল বলহু ফৰ্ট জোঙাল বলহু গড় কোনে নিৰ্মাণ কৰাইছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন এ জুঙাল বলহু কুৱেশ্যন নাম্বাৰ ছিক্স হোৱাট ৱাজ দ্য নেইম অফ দ্য ডটাৰ অফ কিং বান বান ৰজাৰ কইনাৰ নাম কি আছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন বি ঊষা কুৱেশ্যন নাম্বাৰ ছেভেন হু বিল্ড অগ্নিগড় অগ্নিগড় কোনে সজাইছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন চি কিং বানাচুৰা কুৱেশ্যন নাম্বাৰ এইট হুৱেৰ ইজ অগ্নিগড় ল'কেইটেড অগ্নিগড় ক'ত অৱস্থিত দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন এ তেজপুৰ কুৱেশ্যন নাম্বাৰ নাইন হু ৱাজ দ্য ফাউণ্ডাৰ অফ দ্য পালা ডাইনেচিটি অৱ কামৰূপা কিংডম কামৰূপ ৰাজ্যৰ পাল বংশৰ প্ৰতিস্থাপক কোন আছিল দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি ব্ৰহ্মপাল কুৱেশ্যন নাম্বাৰ টেন হোৱাট ৱাজ দ্য ন ন ন ন নেম অফ দ্য লাষ্ট কিং অফ দ্য চালা স্তম্ভ ডাইনেষ্টি হালস্তম্ভ বংশৰ শেষৰজন ৰজাৰ নাম কি আছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন চি ত্যাগ সিং কুৱেশ্যন নাম্বাৰ এলেভেন হু আজ দ্য গ্ৰেটেষ্ট কিং অৱ দ্য বৰ্মন ডাইনেষ্টি বৰ্মন বংশৰ সৰ্বশ্ৰেষ্ঠ ৰজা কোন আছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন এ ভাস্কৰ বৰ্মন কুৱেশ্যন নম্বৰ টুৱেলভ হোম ভাস্কৰ বৰ্মন ছেণ্ট এছ এম্বেচাদৰটো হৰ্ষবৰ্ধন ভাস্কৰ বৰ্মনে হৰ্ষবৰ্ধনলৈ ৰাষ্ট্ৰদূত হিচাপে কাক পঠিয়াইছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন ডি হংছভেগা কুৱেশ্যন নাম্বাৰ থাৰ্টিন ইন হুইথ চেঞ্চুৰী ৱাজ দ্য কালিকা পুৰাণা ৰিটেন কোন শতিকাত কালিকা পুৰাণ ৰচনা কৰা হৈছিল দ্য কাৰেক্ট এন্সাৰিছ অপশ্যন ডি টেন্থ চেঞ্চুৰী কুৱেচন নাম্বাৰ ফ'ৰ্টিন হু ফাউণ্ডেড দ্য কছ কিংডম কোচ ৰাইজক কোনে প্ৰতিষ্ঠা কৰিছিল দ্য কাৰেক্ট এন্সাৰিছ অপশ্যন এ বিশ্বসিংহ বিশ্বসিংহ ফাউণ্ডেড দ্য কচ কিংডম কুৱেশ্যন নাম্বাৰ ফিফটিন হোৱাৰ ৱাজ দ্য নেম অফ দ্য লাষ্ট কিং অৱ দ্য চুতীয়া কিংডম চুতীয়া ৰাইজৰ শেষ ৰজাৰ নাম কি আছিল দ্য কাৰেক্ট এন্সাৰিজ অপশ্যন চি নিত্য পাল কুৱেশ্যন নাম্বাৰ ছিক্সটিন ইন হুইটছ ইয়াৰ ৱাজ দ্য চুতীয়া কিংডম ইষ্টাব্লিছড চুতীয়া ৰাজ্য কোন চনত প্ৰতিষ্ঠা হৈছিল দ্য কাৰেক্ট এন্সাৰিজ অপশ্যন বি এলেভেন এইটি চেভেন কুৱেশ্যন নাম্বাৰ ছেভেনটিন হু ৱাজ দ্য ফাউণ্ডাৰ অব দ্য খেন ডাইনেষ্টি খেন বংশৰ প্ৰতিষ্ঠাপক কোন আছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন চি নীলা ধাছ কুৱেশ্যন নাম্বাৰ এইটিন আণ্ডাৰ হুজ ৰোল ডিট মিৰ্জুম্লা কনকাৰ গড়গাঁও কাৰ শাসনভাৰত মিৰ্জুম্লাই গড়গাঁও অধিকাৰ কৰিছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন এ জয়ধ সিংহ কুৱেশ্যন নাম্বাৰ নাইনটিন হু আজ দ্য ফাৰ্ষ্ট স্বৰ্গদেউ টু ৰাইট হিষ্ট্ৰি ইন আছামিছ অসমীয়া ভাষাত বুৰঞ্জী লিখোঁতা প্ৰথম স্বৰ্গদেউ কোন আছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন চি স্বৰ্গ নাৰায়ণ কুৱেচন নাম্বাৰ টুৱেণ্টি হুইটছ আহোম কিং ৱাজ দ্য ফাৰ্ষ্ট টু কনভাৰ্ট টু হিন্দুইজম কোনজন আহোম ৰজাই প্ৰথম হিন্দু ধৰ্ম গ্ৰহণ কৰিছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন এ জয়ধ সিংহ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱান হাউ মেনী ইয়াৰ্ছ ডিড দ্য আহোমছ ৰুল ইন আছাম কিমান বছৰ অসমত আহোমসকলে শাসন কৰিছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন বি ছিক্স হাণ্ড্ৰেড ইয়াৰ্ছ কুৱেচন নাম্বাৰ টুৱেণ্টি টু হু ৱাজ দ্য লাষ্ট ইণ্ডিপেণ্ডেণ্ট আহোম কিং হেক স্বাধীন আহোম ৰজা কোন আছিল দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি পুৰন্দৰ সিংহ পুৰন্দৰ সিংহ ৱাজ দ্য লাষ্ট ইণ্ডিপেণ্ডেণ্ট আহোম কিং কুৱেশ্যন নাম্বাৰ টুৱেণ্টি থ্ৰী হু ইজ দ্য ফাৰ্ষ্ট কিং অফ দ্য আহোম কিংডম আহোম ৰাজ্যৰ প্ৰথম ৰজা কোন দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন বি চুকাফা কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ফ'ৰ হুৱেন ডিড দ্য আহোমছ কাম টু আছাম আহোমসকল কেতিয়া অসমলৈ আহিছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন চি টুৱেলভ টুৱেণ্টি এইট কুৱেচন নাম্বাৰ টুৱেণ্টি ফাইভ হোৱাট ৱাজ দ্য ৰিয়েল নেম অফ চিলাৰাই চিলাৰায়ৰ প্ৰকৃত নাম কি আছিল দ্য কাৰেক্ট এন্সাৰিজ অপশ্যন ডি শুক্লা ধোৱা জা কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ছিক্স হোৱাট ৱাজ দ্য ৰিয়েল নেম অফ নৰনাৰায়ণ নৰনাৰায়ণৰ প্ৰকৃত নাম কি আছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন এ মল্ল দেভ দ্য ৰিয়েল নেম অফ নৰনাৰায়ণ ৱাজ মল্ল দেভ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি চেভেন হু ৱাজ দ্য ফাউণ্ডাৰ অফ দ্য চুতীয়া কিংডম চুতীয়া ৰাইজৰ প্ৰতিস্থাপক কোন আছিল দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি বীৰ পাল বীৰ পাল ইজ দ্য ফাউণ্ডাৰ অফ দ্য চুতীয়া কিংডম কুৱেশ্যন নাম্বাৰ টুৱেণ্টি এইট ৱেন ডিড দ্য মুছলিমছ ইনভেট আছাম ফৰ দ্য ফাৰ্ষ্ট টাইম প্ৰথমবাৰৰ বাবে কেতিয়া মুছলমানসকলে অসম আক্ৰমণ কৰিছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন চি টুৱেল্ভ অ' ছিক্স মহম্মদ বখ্তীয়াৰ খিলজী ৱাজ দ্য ফাৰ্ষ্ট মুছলিম ইনভেডাৰ হু এটেক কামৰূপ ইন টুৱেলভ অ' ছিক্স কুৱেশ্যন নাম্বাৰ টুৱেণ্টি নাইন হু ৱাজ দ্য কিং অৱ কামৰূপ ডিউৰিং দ্য ফাৰ্ষ্ট ইছলামিক ইনভেজন অব আছাম অসমত প্ৰথম ইছলামিক আগ্ৰাসনৰ সময়ত কামৰূপৰ ৰজা কোন আছিল দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ ৰাজা পৃথু কুৱেশ্যন নাম্বাৰ থাৰ্টি হুৱেন ৱাজ দ্য বেটল অৱ চৰাইঘাট ফ'ৰ্ট শৰাইঘাটৰ যুদ্ধ কেতিয়া হৈছিল দ্য কাৰেক্ট এন্সাৰিছ অপশ্যন চি ছিক্সটিন চেভেণ্টি ওৱান কুৱেশ্যন নাম্বাৰ থাৰ্টি ওৱান বিটুইন হোম ৱাজ দ্য বেটল অফ চৰাইঘাট ফৰ্ট শৰাইঘাটৰ যুদ্ধ কাৰকাৰ মাজত হৈছিল দ্য কাৰেক্ট এন্সাৰিজ অপশ্যন বি আহোম এণ্ড মোগল কুৱেশ্যন নাম্বাৰ থাৰ্টি টু হু ৱাজ দ্য কামাণ্ডাৰ হু লেট দ্য আহোম ইন দ্য বেটল অফ চৰাইঘাট শৰাইঘাটৰ যুদ্ধত আহোমক নেতৃত্ব দিয়া সেনাপতি কোন আছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন বি লাচিত বৰফুকন কুৱেশ্যন নাম্বাৰ থাৰ্টি থ্ৰী হু ইজ বাক হাজৰিকা বাক হাজৰিকা কোন দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন এ ইছমেইল চিদিক কুৱেশ্যন নাম্বাৰ থাৰ্টি ফ'ৰ হোৱাট ৱাজ দ্য নেম অফ গধাধৰ সিংহাজ ৱাইফ গধাধৰ সিংহৰ পত্নীৰ নাম কি আছিল দ্য কাৰেক্ট এন্সাৰিছ অপশ্যন চি জয়মতী কোঁৱৰী কুৱেচন নাম্বাৰ থাৰ্টি ফাইভ হু বিল্ড দ্য জয় দৌল জয় দৌল কোনে নিৰ্মাণ কৰাইছিল দ্য কাৰেক্ট এন্সাৰিজ অপশ্যন এ ৰুদ্ৰ সিংঘা কুৱেশ্যন নাম্বাৰ থাৰ্টি ছিক্স ডিউৰিং দ্য ৰেইন অফ হুইটছ আহোম কিং ডিট দ্য মোৱামৰীয়া ৰেভেলিয়ন বিগিন কোন আহোম ৰজা ৰাজত্ব কালত মোৱামৰীয়া বিদ্ৰোহ আৰম্ভ হৈছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন চি লক্ষ্মী সিংঘা কুৱেচন নাম্বাৰ থাৰ্টি চেভেন হু বিল্ড দ্য শুক্ৰেশ্বৰ টেম্পল শুক্ৰেশ্বৰ মন্দিৰ কোনে নিৰ্মাণ কৰাইছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন বি প্ৰমত্ত সিংঘা কুৱেশ্যন নাম্বাৰ থাৰ্টি এইট হাউ মেনি টাইমছ ডিড দ্য বাৰ্মিছ ইনভেইড আছাম মানে অসম কেইবাৰ আক্ৰমণ কৰিছিল দা কাৰেক এনচাৰ ইজ অপশ্যন এ থ্ৰী টাইমছ ফাৰ্ষ্ট বাৰ্মিছ ইনভেজন টু প্লেছ ইন এইটিন চেভেণ্টিন বাৰ্মিছ কিং ৱাজ বডাপায়া বাৰ্মিছ জেনেৰেল ৱাজ ভামো বুঢ়া গোহাঁই ৱাজ পূৰ্ণানন্দ বুঢ়াগোহাই আহোম কেপিটেল ৱাজ যোৰহাট আহোম কিং ৱাজ চন্দ্ৰকান্তংঘা দা চেকেণ্ড বাৰ্মিছ ইনভেজন টু প্লেছ ইন এইটিন নাইনটিন বাৰ্মিছ কিং ৱাছ বডাপায়া বাৰ্মিছ জেনেৰেল ৱাজ কিয়মিংগী আহোম কিং ৱাজ পুৰন্দৰ ছিংঘা বুঢ়াগোহাঁই ৱাছ ৰুশীনাথ বুঢ়াগোহাঁই দ্য থাৰ্ড বাৰ্মিছ ইনভেজন টু প্লেছ ইন এইটিন টুৱেণ্টি ওৱান বাৰ্মিছ কিং ৱাছ বাগিদা বাৰ্মিছ জেনেৰেল ৱাছ মিংগি মাহা তিলৱা আহোম কিং ৱাছ যোগেশ্বৰ সিংঘা পাপেত কিং অফ বাৰ্মিছ কুৱেশ্যন নাম্বাৰ থাৰ্টি নাইন হু ৱাজ দ্য মেন হু ব্ৰৌড বাৰ্মিছ টু আছাম অসমলৈ মান অনা ব্যক্তিগৰাকী কোন আছিল দ্য কাৰেক্ট এন্সাৰিছ অপশ্যন এ বদন চন্দ্ৰ বৰফুকন কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি হোৱাট ৱাজ দ্য নেম অফ ফ্ৰাছেন মোং বৰগোহাঁইজ ৱাইফ ফ্ৰাচেনমুং বৰগোহাঞিৰ পত্নীৰ নাম কি আছিল দ্য কাৰেক্ট এন্সাৰিছ অপশ্যন বি মূলা গাভৰু কুৱেশ্যন নাম্বাৰ ফৰ্টি ওৱান ইন হুইচ ইয়াৰ ৱাজ দ্য তৃতীয় বিয়ান্দাবু ছাইণ্ট কোনচনত য়ান্দাবু সন্ধি স্বাক্ষৰিত হৈছিল দ্য কাৰেক এন্সাৰ ইজ অপশ্যন এ এইটিন টুৱেণ্টি ছিক্স দ্য ত্ৰিটি অফ ইয়ানডাবু ৱাজ চাইন ইন এইটিন টুৱেণ্টি ছিক্স কুৱেশ্যন নাম্বাৰ ফৰ্টি টু ৰহমত বানু বেগম ইজ দ্য নেম অফ হুইটছ আছামিছ গাৰ্ল ৰহমত বানু বেগম কোন অসমীয়া জীয়ৰীৰ নাম দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি ৰমণী গাভৰু কুৱেচন নাম্বাৰ ফৰ্টি থ্ৰী ৱেন ৱাজ দ্য বেটল অফ ইটাকুলী ফৰ্ট ইটা খুলিৰ যুদ্ধ কেতিয়া হৈছিল দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি ছিক্সটিন এইট্টি টু কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি ফ'ৰ হু ৱাজ দ্য মুঘল কামাণ্ডাৰ এট দ্য বেটল অফ চৰাইঘাট শৰাইঘাটৰ যুদ্ধত মোগল সেনাপতি কোন আছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন এ ৰাম সিং কুৱেশ্যন নাম্বাৰ ফৰ্টি ফাইভ হোৱেন ৱাজ দ্য ফাৰ্ষ্ট কেপিটেল অফ দ্য আহোম কিংডম ইষ্টাব্লিছ আহোম ৰাইজৰ প্ৰথম ৰাজধানী কেতিয়া প্ৰতিষ্ঠা হৈছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন বি টুৱেলভ ফিফটি থ্ৰী কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি ছিক্স হুৱেৰ ৱাজ দ্য ফাৰ্ষ্ট কেপিটেল অফ দ্য আহোম কিংডম আহোম ৰাইজৰ প্ৰথম ৰাজধানী ক'ত আছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন বি চৰাইদেউ কুৱেশ্যন নাম্বাৰ ফৰ্টি চেভেন হু ৱাজ দ্য লাষ্ট কিং অফ দ্য আহোম কিংডম আহোম ৰাইজৰ শেষ ৰজা কোন আছিল দ্য কাৰেক্ট এনচাৰ ইজ অপচন চি পুৰন্দৰ সিংঘা কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি এইট হুৱেৰ ৱাজ দ্য লাষ্ট কেপিটেল অফ দ্য আহোম কিংডম আহোম ৰাইজৰ শেষ ৰাজধানী ক'ৰ আছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন ডি যোৰহাট কুৱেশ্যন নাম্বাৰ ফৰ্টি নাইন হোৱাট ইজ দ্য মেৰিট চিষ্টেম অফ দ্য আহোমছ নন এছ আহোমসকলৰ বিবাহ পদ্ধতি কি বুলি জনা যায় দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন বি চকলং কুৱেশ্যন নাম্বাৰ ফিফটি হু ৱাজ দ্য আহোম কিং ডিউৰিং দ্য বেটল অফ চৰাইঘাট শৰাইঘাটৰ যুদ্ধৰ সময়ত আহোম ৰজা কোন আছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন চি উদয়াদিত্যা সিংঘা কুৱেশ্যন নাম্বাৰ ফিফটি ওৱান হুইটছ আহোম কিংছ বডি ৱাছ ক্ৰিমেইটেড ফৰ দ্য ফাৰ্ষ্ট টাইম কোনজন আহোম ৰজাৰ মৃতদেহ প্ৰথমবাৰৰ বাবে দাহ কৰা হৈছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন এ ৰাজেশ্বৰ সিংঘা কুৱেশ্যন নাম্বাৰ ফিফটি টু হু ৱাজ দ্য বুঢ়াগোহাঁই অব দ্য আহোম ডিউৰিং দ্য ফাৰ্ষ্ট বাৰ্মিছ ইনভেজন মানৰ প্ৰথম আক্ৰমণৰ সময়ত আহোমৰ বুঢ়াগোহাঁই কোন আছিল দ্য কাৰেক্ট এন্সাৰিছ অপশ্যন এ পূৰ্ণানন্দ বুঢ়াগোহাঁই কুৱেশ্যন নাম্বাৰ ফিফটি থ্ৰী হু ৰড দ্য বুক হস্তি বিদ্যাৰ্ণভা হস্তি বিদ্যাৰ্ণভ গ্ৰন্থখন কোনে ৰচনা কৰিছিল দ্য কাৰেক্ট এন্সাৰিজ অপশ্যন এ সুকুমাৰ বৰকাইথ কুৱেশ্যন নাম্বাৰ ফিফ্টি ফ'ৰ হুৱেন ডিড মিৰ্জুম লাই ইনভেইড আছাম মিৰ্জুম লাই কেতিয়া অসম আক্ৰমণ কৰিছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন চি ছিক্সটিন ছিক্সটি টু কুৱেশ্যন নাম্বাৰ ফিফটি ফাইভ হুৱেৰ ৱাজ দ্য কেপিটেল অৱ দ্য কটছ কিংডম কোছ ৰাইজৰ ৰাজধানী ক'ত আছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন চি কোছ বিহাৰ কুৱেশ্যন নাম্বাৰ ফিফটি ছিক্স হুৱেৰ ৱাজ দ্য লাষ্ট ৱাৰ বিটুইন আহোম এণ্ড মোগল ফৰ্ট আহোম আৰু মোগলৰ মাজত শেষ যুদ্ধ ক'ত হৈছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন বি ইটা খুলি কুৱেশ্যন নাম্বাৰ ফিফটি চেভেন হুইটছ আহোম কিং ইজ অলছো নন এজ ভগনীয়া ৰজা কোনজন আহোম ৰজাক ভগনীয়া ৰজা বুলিও জনা যায় দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন চি জয়া সিংঘা কুৱেশ্যন নাম্বাৰ ফিফটি এইট ইন হুইটছ চেঞ্চুৰী ডিড দ্য প্ৰেক্টিচ অফ ৰাইটিং বুৰঞ্জীজ ইন আছামিছ লেংগুৱেজ ষ্টাৰ্ট কোন শতিকাত অসমীয়া ভাষাত বুৰঞ্জী লিখাৰ প্ৰথা আৰম্ভ হৈছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন বি ছিক্সটিনথ চেঞ্চুৰী কুৱেশ্যন নাম্বাৰ ফিফটি নাইন হুইটছ আহোম কিং বিল্ট দ্য ধোধৰ আলি কোন আহোম ৰজাই ধোধৰ আলি নিৰ্মাণ কৰাইছিল দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি গদাধৰ সিংঘা কুৱেশ্যন নাম্বাৰ ছিক্সটি হুইটছ আহোম কিং ইজ অলছো নন এজ দিহিংগীয়া ৰজা কোনজন আহোম ৰজাক দিহিংগীয়া ৰজা বুলিও জনা যায় দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন এ চুহুং মুং কুৱেশ্যন নাম্বাৰ ছিক্সটি ওৱান হুইটছ কামৰূপ কিং টুক পাৰ্ট ইন দ্য বেটল অৱ কুৰুক্ষেত্ৰ কোনজন কামৰূপ ৰজাই কুৰুক্ষেত্ৰৰ যুদ্ধত অংশ লৈছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন চি ভগদ কুৱেশ্যন নাম্বাৰ ছিক্সটি টু হু আজ দ্য লাষ্ট প্ৰ জেনিটৰ আহোম কিং শেষ পূৰ্বপুৰুষ আহোম ৰজা কোন আছিল দ্য কাৰেক্ট এন্সাৰিছ অপশ্যন এ চুহুংমুং কুৱেশ্যন নাম্বাৰ ছিক্সটি থ্ৰী হুইটছ কিং বিল্ড দ্য হায়াগ্ৰীভা মাধৱা টেম্পল কোনজন ৰজাই হইগ্ৰীভ মাধৱ মন্দিৰ নিৰ্মাণ কৰাইছিল দ্য কাৰেক্ট এন্সাৰিছ অপশ্যন এ ৰঘুদেৱা নাৰায়ণ কুৱেশ্যন নাম্বাৰ ছিক্সটি ফ'ৰ হুইটছ কিং ফাউণ্ডেড দ্য চিটি অফ ৰংপুৰ কোন ৰজাই ৰংপুৰ নগৰ প্ৰতিষ্ঠা কৰিছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন বিৰুদ্ৰ সিংঘা কুৱেশ্যন নাম্বাৰ ছিক্সটি ফাইভ হুইটছ আহোম কিং ইজ অলছ' কল্ড দ্য বুঢ়া ৰজা কোন আহোম ৰজাক বুঢ়া ৰজা বুলিও কোৱা হয় দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন চি প্ৰতাপ সিংঘা কুৱেশ্যন নাম্বাৰ ছিক্সটি ছিক্স হু অৰ্ডাৰ টু বাৰ্ণ দ্য বুৰঞ্জীজ ডিউৰিং দ্য ৰেইন অৱ ৰাজেশ্বৰ সিংঘা ৰাজেশ্বৰ সিংহৰ দিনত কোনে বুৰঞ্জী জ্বলোৱাৰ নিৰ্দেশ দিছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন বি কীৰ্তি চন্দ্ৰ বৰবৰুৱা কুৱেশ্যন নাম্বাৰ ছিক্সটি চেভেন হুইটছ আহোম কিং বিল্ট দ্য তলাতল ঘৰ কোনজন আহোম ৰজাই তলাতল ঘৰ নিৰ্মাণ কৰাইছিল দ্য কাৰেক্ট এন্সাৰিছ অপশ্যন এ ৰুদ্ৰ সিংঘা কুৱেশ্যন নাম্বাৰ ছিক্সটি এইট হুইটছ আহোম কিং ক্ৰিয়েটেড দ্য পষ্ট অফ বৰবৰুৱা এণ্ড বৰফুকন কোন আহোম ৰজাই বৰবৰুৱা আৰু বৰফুকনৰ পথ সৃষ্টি কৰিছিল দ্য কাৰেক্ট এন্সাৰিজ অপশ্যন বি প্ৰতাপ সিংঘা কুৱেশ্যন নাম্বাৰ ছিক্সটি নাইন হু ৱাজ দ্য প্ৰচ এনিটৰ অফ দ্য কটছ কিংছ কোচ ৰজাৰ পূৰ্বপুৰুষ কোন আছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন বি হাৰিয়া মণ্ডল কুৱেশ্যন নাম্বাৰ চেভেণ্টি হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ ৱেন টু ফাইট এগেইনষ্ট তুৰ্বক তুৰ্বকৰ বিৰুদ্ধে যুঁজ দিয়া প্ৰথম অসমীয়া মহিলা কোন দ্য কাৰেক্ট এন্সাৰজ অপশ্যন বি মূলা গাভৰু কুৱেশ্যন নাম্বাৰ ছেভেণ্টি ওৱান হুইটছ আহোম কিং বিল্ড দ্য উমানন্দ টেম্পল কোন আহোম ৰজাই উমানন্দ মন্দিৰ নিৰ্মাণ কৰাইছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন ডি গদাধৰ সিংঘা কুৱেশ্যন নাম্বাৰ চেভেণ্টি টু হুইটছ হিষ্ট'ৰিয়ান খেইম টু আছাম উইথ মিৰ্জুমলা কোনজন ইতিহাসবিদ মিৰ্জুম্লাৰ লগত অসমলৈ আহিছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন বি চিহাবুদ্দিন তালিচ কুৱেশ্যন নাম্বাৰ চেভেণ্টি থ্ৰী হু ৱাজ দ্য কামাণ্ডাৰ অফ দ্য অসম আৰৰ্মি এট দ্য বেটল অফ ইটা খুলি ইটা খুলীৰ যুদ্ধত আহোম সেনাৰ সেনাপতি কোন আছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন এ মনছুৰ খান কুৱেশ্যন নাম্বাৰ চেভেণ্টি ফ'ৰ হুৱেৰ ৱাজ দ্য লাষ্ট হেড কোৱাৰ্টাৰছ অফ বৰফুকন বৰফুকনৰ শেষৰটো সদৰ ক'ত আছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন চি গুৱাহাটী কুৱেচন নাম্বাৰ ছেভেণ্টি ফাইভ হুৱেৰ ৱাজ দ্য কেপিটেল অফ মটক ৰাজ্য মটক ৰাজ্যৰ ৰাজধানী ক'ত আছিল দ্য কাৰেক্ট এন্সাৰিজ অপশ্যন ডি ৰঙাগড় কুৱেচন নাম্বাৰ চেভেণ্টি ছিক্স হু লেট দ্য দাণ্ডিয়া ৰেভেলিয়ন ইন কামৰূপ কামৰূপত হোৱা দণ্ডুৱা দুৰোহৰ নেতৃত্ব কোনে দিছিল দ্য কাৰেক্ট এন্সাৰিজ অপশ্যন এ হৰ দত্ত এণ্ড বীৰ দত্ত কুৱেশ্যন নাম্বাৰ চেভেণ্টি চেভেন হুইটছ আহোম কিং ৱাজ নৌন এজ গজপতি কোনজন আহোম ৰজা গজপতি নামেৰে পৰিচিত আছিল দ্য কাৰেক্ট এনচাৰিজ অপশ্যন চি প্ৰতাপ সিংঘা কুৱেশ্যন নাম্বাৰ চেভেণ্টি এইট হু ৱাজ দ্য লিডাৰ অফ দ্য এইটিন ফিফটি চেভেন ৰিভল্ট ইন আছাম ওঠৰশ সাতাৱন্ন চনত অসমত বিদ্ৰোহৰ নেতা কোন আছিল দ্য কাৰেক্ট এনচাৰিছ অপশ্যন এ মণিৰাম দেৱান কুৱেশ্যন নাম্বাৰ চেভেণ্টি নাইন ইন হুইচ জেইল ৱাজ মণিৰাম দেৱান ইম্প্ৰিজণ্ট মণিৰাম দেৱানক কোনখন জেলত বন্দী কৰি ৰখা হৈছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন বি আলিপুৰ জেইল কুৱেশ্যন নাম্বাৰ এইট্টি হুৱেন ডিড দ্য ফুলুগুৰি ঢাৱা টেক প্লেচ ইন আছাম ফুলগুৰি ঢেৱা অসমত কেতিয়া হৈছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন ডি এইটিন ছিক্সটি ওৱান ফুলুগুৰি ধাৱা ইজ এন এগ্ৰেৰিয়ান ট্ৰাইবেল পেজেণ্ট ৰিভল্ট দে টুক প্লেছ ইন ফুলুগুৰি ভিলেজ ইন এইটিন ছিক্সটি ওৱান ইন প্ৰেজেণ্ট এই নগাঁও ডিষ্ট্ৰিক্ট অফ আছাম কুৱেচন নাম্বাৰ এইট্টি ওৱান ইন হুইচ ইয়াৰ ডিড দ্য পথৰুঘাট পেজেণ্ট আপৰাইজিং টেক প্লেছ ইন আছাম কোন চনত অসমত পথৰুঘাট কৃষক বিদ্ৰোহ সংঘটিত হৈছিল দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি এইটিন নাইনটি ফ'ৰ কুৱেশ্যন নাম্বাৰ এইট্টি টু ইন হুইটছ ইয়াৰ ডিট মহাত্মা গান্ধী ভিজিট আছাম ফৰ দ্য ফাৰ্ষ্ট টাইম কোন চনত মহাত্মা গান্ধীয়ে প্ৰথমবাৰৰ বাবে অসম ভ্ৰমণ কৰিছিল দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি নাইণ্টিন টুৱেণ্টি ওৱান মহাত্মা গান্ধী ভিজিটেড আছাম ফ'ৰ টাইমছ ইন নাইণ্টিন টুৱেণ্টি ওৱান নাইণ্টিন টুৱেণ্টি ছিক্স নাইণ্টিন থাৰ্টি ফ'ৰ এণ্ড নাইণ্টিন ফ'ৰ্টি ছিক্স কুৱেশ্যন নাম্বাৰ এইট্টি থ্ৰী ইন হুইচ ইয়াৰ ৱাজ মণিৰাম দেৱান হেংকড কোন চনত মণিৰাম দেৱানক ফাঁচি দিয়া হৈছিল দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি এইটিন ফিফটি এইট মণিৰাম দেওৱান এণ্ড পিয়লি বৰুৱা ৱেৰ পাব্লিকলি হেংকড অ'ন টুৱেণ্টি ছিক্স ফেব্ৰুৱাৰী এইটিন ফিফটি এইট এট দ্য যোৰহাট চেণ্ট্ৰেল জেইল কুৱেশ্যন নাম্বাৰ এইট্টি ফ'ৰ হু ৱাজ দ্য ফাৰ্ষ্ট ব্ৰিটিছ কমিশ্যনাৰ অফ আছাম অসমৰ প্ৰথম ব্ৰিটিছ কমিশ্যনাৰ কোন আছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন এ ডেভিড স্কট কুৱেশ্যন নাম্বাৰ এইট্টি ফাইভ হু আজ দ্য প্ৰেছিডেণ্ট অফ স্বৰাজ পাৰ্টি ইন আছাম ডিউৰিং ফ্ৰীডম মুভমেণ্ট স্বাধীনতা আন্দোলনৰ সময়ত অসমত স্বৰাজ পাৰ্টীৰ সভাপতি কোন আছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন চি তৰুণৰাম ফুকন কুৱেশ্যন নাম্বাৰ এইট্টি ছিক্স ইন হুইটছ ইয়াৰ ৱাজ দ্য তেজপুৰ ৰায়তসভা ফৰ্মড কোন চনত তেজপুৰ ৰায়ত সভা গঠন হৈছিল দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ এইটিন এইটি ফ'ৰ কুৱেশ্যন নাম্বাৰ এইটি চেভেন হুৱেন ৱাজ অল আছাম ৰায়সভা ইষ্টাব্লিছড অল আছাম ৰায়ভা কেতিয়া প্ৰতিষ্ঠা হৈছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন বি নাইনটিন থাৰ্টি থ্ৰী দ্য অল আছাম ৰায়ভা ৱাজ ইষ্টাব্লিছ ইন টিলিকিয়াম অ'ন এইট এপ্ৰিল নাইনটিন থাৰ্টি থ্ৰী অফ যোৰহাট ডিষ্ট্ৰিক্ট কুৱেচন নাম্বাৰ এইটি এইট ৱেন ৱাজ ছেভাৰী চিষ্টেম এবলিছড ইন আছাম অসমত কেতিয়া দাস প্ৰথা বিলুপ্ত কৰা হৈছিল দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ এইটিন ফ'ৰ্টি থ্ৰী কুৱেশ্যন নাম্বাৰ এইট্টি নাইন হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ ফিমেল মাৰ্টাৰ অফ ইণ্ডিয়াজ ফ্ৰীডম মুভমেণ্ট ভাৰতৰ স্বাধীনতা আন্দোলনৰ প্ৰথম অসমীয়া মহিলা শ্বহীদ কোন আছিল দ্য কাৰেক্ট এনচাৰিজ অপশ্যন বি মালতী মেম কুৱেশ্যন নাম্বাৰ নাইণ্টি দ্য আৰ্লিয়েষ্ট নোন কিং অৱ এন্সিয়েণ্ট আছাম ৱাছ কামৰূপৰ প্ৰথম ৰজাৰ নাম কি আছিল দ্য কাৰেক্ট এনচাৰিজ অপশ্যন এ মহিৰংগ দানভা কুৱেশ্যন নাম্বাৰ নাইণ্টি ওৱান কুইটছ আহোম কিং ইজ অলছো ন'ন এছ বামুণী কোঁৱৰ কোনজন আহোম ৰজাক বামুণী কোঁৱৰ বুলিও জনা যায় দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন বি চুদাংফা কুৱেশ্যন নাম্বাৰ নাইণ্টি টু হোৱাট ৱাজ দ্য কৰ্ণেশ্যন চেৰমনি অফ দ্য আহোম কিংছ ন'ন এছ আহোম ৰজাৰ ৰাজ অভিষেক কি নামেৰে জনাজাত আছিল দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি চিঙৰী ঘেৰুথা কুৱেশ্যন নাম্বাৰ নাইণ্টি থ্ৰী হুইটছ আহোম কিং ইজ নন এজ ল'ৰা ৰজা কোনজন আহোম ৰজাক ল'ৰা ৰজা বুলি জনা যায় দ্য কাৰেক্ট এন্সাৰ ইছ অপচন এ চুলিকফা কুৱেশ্যন নাম্বাৰ নাইণ্টি ফ'ৰ হোৱাট ইজ দ্য আহোম নেম অৱ ৰুদ্ৰ সিংঘা ৰুদ্ৰসিংহৰ আহোম নাম কি দ্য কাৰেক্ট এন্সাৰিছ অপচন ডি চুখৰুংফা চোৰাম্ফা ইজ দ্য আহোম নেম অফ জয়াদিত্যা সিংঘা চুতামলা ইজ দ্যা আহোম নেম অফ জয়াধ্বজ সিংঘা এন চুডিংফা ইজ দ্য আহোম নেম অফ চন্দ্ৰকান্ত সিংঘা কুৱেশ্যন নাম্বাৰ নাইণ্টি ফাইভ হুইটছ আহোম কিং ইজ অলছো ন'ন এছ ভোগা ৰজা কোনজন আহোম ৰজাক ভগা ৰজা বুলিও জনা যায় দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি চোৰাম্ফা কুৱেশ্যন নাম্বাৰ নাইণ্টি ছিক্স চুকাফা ডাইট এট চৰাইদেউ ইন চৰাইদেউত চুকাফাৰ মৃত্যু হয় দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন চি টুৱেলভ ছিক্সটি এইট চি ই কুৱেশ্যন নাম্বাৰ নাইণ্টি চেভেন দ্য প'ষ্ট অফ বৰপাত্ৰ গোহাঁই ৱাজ ক্ৰিয়েটেড বাই দ্য আহোম কিং কোনজন আহোম ৰজাই বৰপাত্ৰ গোহাঁইৰ পথ সৃষ্টি কৰিছিল দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন ডি নান অফ ডেম দ্য পষ্ট অফ বৰপাত্ৰ গোহাঁই ৱাজ ক্ৰিয়েটেড বাই চুহুং মু কুৱেশ্যন নাম্বাৰ নাইণ্টি এইট দ্য ফাৰ্ষ্ট আহোম কুইন্ছ ৱেৰ ইণ্ট্ৰডিউছ বাই দ্য আহোম কিং প্ৰথম আহোম মুদ্ৰা আহোম ৰজাই প্ৰৱৰ্তন কৰিছিল দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি জয়ধ্ব সিংঘা কুৱেশ্যন নাম্বাৰ নাইণ্টি নাইন টুংখুঙীয়া বুৰঞ্জী ৱাজ ৰিটেন বাই তুংখুঙীয়া বুৰঞ্জী লিখিছিল দ্য কাৰেক্ট এন্সাৰিজ অপশ্যন এ শ্ৰীনাথ দুৱাৰা বৰবৰুৱা কুৱেশ্যন নাম্বাৰ ওৱান হাণ্ড্ৰেড পছা ছিষ্টেম ৱাজ ইনট্ৰডিউছ বাই পছা ব্যৱস্থাৰ প্ৰৱৰ্তন কৰিছিল দ্য কাৰেক্ট এন্সাৰিজ অপশ্যন বি প্ৰতাপ সিংঘা